নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰ্ছ কৰ্ণাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। শিক্ষা হেতু এপত আমি শিক্ষক সমাজে শিক্ষকৰ এটেণ্ডেন্সটি যিমান গুৰুত্ব সহকাৰে দিওঁ সিমান গুৰুত্ব সহকাৰে আমি ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেন্স নলওঁ বা লোৱাত কিছু অসুবিধাও আছে, সেয়া নোহোৱা নহয়। ইয়াৰ ভিত্তিতে এটি গুৰুত্বপূৰ্ণ নিৰ্দেশনা Secretary to the Governor of Assam, Sri Narayan Kaur ছাৰৰ ফালৰ পৰা প্ৰতিটো জিলাৰ ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰলৈ আহিছে আৰু বিষয়বস্তু হিচাপে উল্লেখ কৰিছে যে যি আমাৰ চাউল আৰু ৰান্ধাৰ খৰচ মিড ডে মিলৰ অধীনত মুকুলাই দিয়া হয়, সেই চাউল আৰু ৰন্ধাৰ খৰচ মুকুলাই দিয়াৰ সংক্ৰান্তত আৰু এই মুকুলাই দিয়াটো ইন একৰ্ডেন্স উইথ এটেণ্ডেন্স অফ ষ্টুডেণ্টছ থ্ৰু শিক্ষা সেতু এপ হ'ব। অৰ্থাৎ শিক্ষা হেতু এপত যি ছাত্ৰ ছাত্ৰীসকলৰ উপস্থিতি দিয়া হৈছে তাৰ মতেহে চাউল আৰু ধন মিড ডে মিলৰ মুকুলাই দিয়া হ'ব। আৰু ইয়াতে লিখিছে যে মেনি ষ্টুডেণ্টছ এণ্ড ক্লাছ টিচাৰ্ছ ডণ্ট গিভ ডেইলি এটেণ্ডেন্স ইন শিক্ষা সেতু এপ, যে বহু ছাত্ৰ ছাত্ৰী আৰু শ্ৰেণী শিক্ষকে শিক্ষা হেতু এপত ডেইলি এটেণ্ডেন্সটো নিদিয়ে। ইভেন দো দ্য ষ্টুডেণ্টছ আৰ প্ৰেজেণ্ট, যদিও ছাত্ৰ ছাত্ৰীসকল উপস্থিত আছে তেওঁলোকে শিক্ষা হেতু এপত তেওঁলোকৰ উপস্থিতি নিদিয়ে। ডিউ টু দিছ দেয়াৰ ইজ ডিফাৰেঞ্চ ইন দ্য নাম্বাৰ অফ ষ্টুডেণ্টছ প্ৰেজেণ্ট ইন স্কুল গেটিং মিড ডে মিল আণ্ডাৰ PM পোষণ, আৰু তাৰ গতিকে স্কুলত উপস্থিত থাকি PM পোষণৰ অধীনত মধ্যাহ্ন ভোজন গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু শিক্ষা হেতুত উপস্থিত ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ মাজত পাৰ্থক্য আহি পৰে। This has created problems in disbursement of appropriate amount of funds for food grains and cooking cost as per attendance of students. আৰু ইয়ে খেলিমেলি সৃষ্টি কৰিছে appropriate amount of fund ৰিলিজ কৰাৰ ক্ষেত্ৰত, কিমান টকা ৰিলিজ কৰিব লাগে সেইটো নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত খেলিমেলি সৃষ্টি কৰিছে। You are therefore directed that all the schools record students should give attendance through Shiksha Setu App only. গতিকে আপোনালোকক ডাইৰেকশ্যন দিয়া হয়, অৰ্থাৎ ডিঅ'সকলক ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰসকলক এই নিৰ্দেশনাটো দিয়া হৈছে যে স্কুলৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী যিসকলৰ নাম শিক্ষা হেতুত আছে ইতিমধ্যে তেওঁলোকে যাতে শিক্ষা হেতু এপত এটেণ্ডেন্স দিয়ে। এণ্ড ডিষ্ট্ৰিক্ট শুড ৰিলিজ ফুড গ্ৰেইনছ এণ্ড কুকিং কষ্ট এজ পাৰ এটেণ্ডেন্স অফ ষ্টুডেণ্টছ, আৰু জিলাবোৰে যাতে চাউল আৰু ধন মুকুলাই দিয়ে ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা হেতুৰ এটেণ্ডেন্স মতেহে। While releasing these funds, districts should deduct the savings of previous month, আৰু এই ধন মুকলি কৰি দিয়াৰ ক্ষেত্ৰত ফাণ্ড মুকলি কৰি দিয়াৰ ক্ষেত্ৰত ডিষ্ট্ৰিক্টক এইটো নিৰ্দেশনা দিয়া হৈছে জিলাসমূহক যাতে তেওঁলোকে আগৰ মাহত ছাত্ৰ ছাত্ৰীসকল অনুপস্থিত থকাৰ বাবে যি পৰিমাণৰ ধন ৰাহি হৈছে সেইখিনি ডিডাক্ট কৰি সেইখিনি বিয়োগ কৰি কমাই লৈ পেলাইহে যাতে ধন ৰিলিজ কৰে, সেইমতেহে ধন ৰিলিজ কৰে। অৰ্থাৎ আপোনাক যদি যোৱা মাহত 10,000 টকা মুকুলাই দিছিলে ছাত্ৰ ছাত্ৰী অনুপাতে আৰু আপোনাৰ যদি অনুপস্থিতি থকাৰ কাৰণে 4,000 টকা ৰেহাই হয়, চ' এই মাহত আপোনাক সেই 4,000 টকা মাইনাছ কৰি পেলাই আপোনাক 6,000 টকাহে ৰেহাই কৰি ৰিলিজ কৰি দিব, মুকুলাই দিয়াৰ ব্যৱস্থা কৰিবৰ কাৰণে ডিষ্ট্ৰিক্টবিলাকক নিৰ্দেশনা দিছে। সেই গতিকে আমি এই নিৰ্দেশনা কাৰ্যকৰী হ'ব গৈ আছে, আৰু এই নিৰ্দেশনা কাৰ্যকৰী হ'লে আমাৰ বিদ্যালয়সমূহ লোকচানৰ সন্মুখীন হ'ব বা এটি খেলি মেলি সৃষ্টি হ'ব। সেই গতিকে শিক্ষা হেতু এপত কিছু অসুবিধা আছে নিশ্চয়, কিন্তু তাৰ মাজতে আমি ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেন্সখিনিকো ভালভাৱে শুদ্ধভাৱে ল'বলৈ চেষ্টা কৰিব লাগিব। ধন্যবাদ।